নোৱানৈ বাঢ়ি পানীয়ে সমগ্ৰ কলাইগাঁও অঞ্চল বুঢ়াই পেলোৱাৰ লগতে ঐতিহাসিক এশ বছৰ গৰকা ৰাম জানকী মন্দিৰৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাব একো কাললৈকে পানী হৈছে ৰাম জানকী মন্দিৰত পূজা অৰ্চনা সকলো বন্ধ হৈ গৈছে এইটো হৈছে এশ বছৰ গৰকা ৰাম জানকী মন্দিৰ বহু জনপ্ৰতিনিধি আহিল আৰু গ'ল তাৰপিছতো কিন্তু এইটো এশ বছৰ গৰাক ঐতিহাসিক ৰাম জানকী মন্দিৰৰ বাবে কাৰো চকুত নপৰিল আৰু যাৰ ফলত এইদৰে মন্দিৰটোৰ এই দুৰৱস্থা মোৰ কেমেৰা সহযোগীয়ে দেখুৱাই আছে এটা কথা ক'ব লাগিব যে এই মন্দিৰটোৰ এশ বছৰ গৰাক মন্দিৰ হেতুকে এই মন্দিৰটো বহু তললৈ গৈছিলে ৰাস্তা পদূলি সকলো ওখ হৈ গ'ল আৰু যাৰ ফলত এই মন্দিৰটো প্ৰতি বছৰ বানপানী আহিলেই এইদৰে আচলতে পানীৰ তলত বুক যায় আৰু যাৰ ফলত ইয়াত পূজা অৰ্চনা কৰিব নোৱাৰা অৱস্থা হৈ যায় সকলো গেলাপানীৰ পৰা আৰম্ভ কৰি নলা নৰ্দমাৰ সকলো পানী এই মন্দিৰটোত সোমাই যায় তাৰপিছতো বহু জনপ্ৰতিনিধিক তেওঁলোকে আবেদন নিবেদন কৰিছিলে যে মন্দিৰটোৰ যি পুনৰ নিৰ্মাণ কৰাৰ বাবে তাৰপিছতো কিন্তু এশ বছৰ গৰাক ৰাম জানকী মন্দিৰলৈ কাৰো চকুত নপৰিল আজি এই অৱস্থা ৰাম জানকী মন্দিৰৰ এইটো হৈছে এশ বছৰ গৰকা ৰাম জানকী মন্দিৰ এই মন্দিৰৰ পুৰোহিতগৰাকী আছে পোনে পোনে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম এটা কথা ক'ব লাগিব যে এই মন্দিৰত পানী কেতিয়াৰ পৰা হ'ল আৰু কি হ'ল তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কি ক'ব পানী কেতিয়াৰ পৰা আহিলে আজি ৰাতিপুৱা চাৰে চাৰি বজাত বানপানী সোমাইছে নোৱা নদীৰ পানী পুখুৰীৰ পুখুৰীত প্ৰথমে সোমাইছে পুখুৰীৰ পৰা মন্দিৰলৈ সোমাইছে আৰু ৰাতিটো গোটেই নেৰানেপেৰা বৰষুণ হৈ আছে বৰষুণ হ'লেই মন্দিৰত পূজা কৰাৰ অৱস্থা নাথাকে তাৰ মাজতে এতিয়া বানপানী আহিছে নোৱা নদীৰ পানী বাঢ়াৰ কাৰণে এই অৱস্থা হৈছে দুৰা অৱস্থা হৈছে প্ৰতিবছৰে পানী সোমাই এনেকৈ প্ৰতিবছৰে সোমাই আছে বিভিন্ন জনপ্ৰতিনিধি আহে সকলো যে জনপ্ৰতিনিধিয়ে যেতিয়া নমিনেশ্যন দিব যায় এই মন্দিৰটোতে পূজা কৰি পেলাই যায় তাৰপিছতো কিন্তু তেওঁলোকে কিয় ইয়াতে গুৰুত্ব দিয়ে পুনৰবাৰ ঘূৰি নাহে তেওঁলোকে কেৱল আহি প্ৰণাম কৰি যায় যে মই জিকিম মই ভাল হ'ম মই ৰাজনীতিত জয় লাভ কৰিব পাৰোঁ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই কিন্তু এই মন্দিৰৰ দূৰাৱস্থাৰ বিষয়ে সকলো ৰাইজে জ্ঞাতাৰ্থ যদিও যিখিনি মন দিব লাগে সেইখিনি মন দিয়া নাই যাৰ ফলত আজি এই দূৰৱস্থা যাৰ ফলত এই দূৰাৱস্থা এক কঁকাল হৈছে মানে এক এক কঁকালৰ বেছি হৈছে আপুনি দেখিয়ে আছে কেমেৰাৰ আগত মন্দিৰৰ ভিতৰত সোমালেতো এক কঁকাল হ'ব যিসকল জনপ্ৰতিনিধিয়ে চকুত পোৱা নাই তেওঁলোকক তেখেতসকলক কৰজুৰি নিবেদন জনাওক যাতে এই মন্দিৰৰ উন্নয়নৰ কাৰণে তেওঁলোকে দেহেকেহে আপ্ৰাণ চেষ্টা কৰি মন্দিৰৰ জৰাজীৰ্ণ অৱস্থাটো উদ্ধাৰ কৰে আৰু পুনৰ পূজাৰ কাৰণে মন্দিৰ নিৰ্মাণ কৰি মন্দিৰ বনাবলৈ তেওঁলোকে তৎপৰ চেষ্টা কৰে আছে হ'লে বিশ বছৰমান

কি আহ আমাৰ মন্দিৰটোৰ কাৰণে পুনৰ নিৰ্মাণৰ কাৰণে ব্যৱস্থা কৰিব লাগে চৰকাৰে অঁ এটা কথা ক'ব লাগিব যে এয়ে হৈছে ঐতিহাসিক এশ বছৰ গৰকা ৰাম জানকী মন্দিৰ আৰু এই মন্দিৰৰ দুৰৱস্থা মোৰ কেমেৰা সঁজোগে দেখুৱাই আছে তেওঁলোকে যি এতিয়া ইয়াৰ পৰা এজন বিধায়ক বা যে সাংসদজন যদি যায় এই মন্দিৰত প্ৰণাম কৰি যায় নমিনেশ্যন দিয়াৰ সময়ত বা ভোট ভিক্ষাৰ সময়ত তেওঁলোকে প্ৰণাম কৰে তাৰপিছত কিন্তু তেওঁলোকে ইয়ালৈ আহিবলৈ তেওঁলোকৰ সময় নহয় আৰু যাৰ ফলত আজি এইদৰে এক কঁকাল পানীত এই মন্দিৰটো ডুবি থাকিব লগা হৈছে আৰু এই মন্দিৰটোৰ পানী সোমোৱাৰ পিছত পানী ওলাই যোৱাৰ কোনো ব্যৱস্থা নাই তেওঁলোকে মেচিন লগাই বা যান্ত্ৰিক ব্যৱস্থা কৰি আচলতে তেওঁলোকে পানী ওলাব লাগে তাৰপিছতো কিন্তু জনপ্ৰতিনিধি আজিলৈ ইয়াত চকুত নপৰিল আৰু যাৰ ফলত প্ৰতি বছৰে প্ৰতিটো বানতেই এইদৰে এই ৰাম জানকী মন্দিৰ ঐতিহাসিক ৰাম জানকী মন্দিৰত পানী সোমায় আৰু যাৰ ফলত তেওঁলোকে পূজা অৰ্চনা খানা সম্পূৰ্ণৰূপে বন্ধ হৈ যায়